ভগবান রুমৰ অৱস্থা এই হৈ আছে মাৰ ঘৰত জয় ঠাণ্ডা সব পাহৰি যাওঁ মাজনীয়ে ফোন মাৰিছে দেখোন। হেল্ল' অ মাজনী অ দেউতা মই আহি পালো দিয়া। অ গৈ পালা ন? অ এই মাত্ৰ আহি পালো। ইমান যে ভাগৰ লাগিছে নহয়। ভাগৰ লাগিছে ন মাজনী? অ আচ্ছা জুৱাই ফোন কৰিছিল নে মাজনী? ফোন কৰিছিলে তেও গাড়ী থাকোতে ফোন কৰিছিলে কিন্তু ইমান হুলস্থুল হৈ আছিল যে শুনাই নাপালো। অ মাজনী তুমি অকণমান কিবা কানি খাই পেলাই তুমি জিৰণি লোৱা, তাৰপিছত জোঁৱাই আকৌ এবাৰ ফোন কৰিবা। ফোন কৰো দেউতা, তেওঁ হয়তো ব্যস্ত আছে, মই ফোন কৰি চাওঁ। আকৌ এবাৰ ফোন কৰা দেই মাজনী। হ'ব দেউতা, আপুনিও ভালকে থাকিব। থাকিম দিয়া, মই চিন্তা কৰি আছিলো বুলি তুমি ভালদৰে গৈ পালা নে নাই। মই আহি পাইছো দেউতা। দিয়া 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 মাজনী। ঠিক আছে হ'ব বাৰু দেউতা, মই এওঁক ফোন কৰো ৰ'ব। অ ফোন কৰি লোৱা দিয়া, ৰাখিছোঁ দেই মাজনী। অ ঠিক আছে। গৈ পালা? মোৰ ফ্লাইট ইভিনিং আছে, শুই আছিলো, গৈ আছো বাবু। মিছ কি আনিছা মোৰ কাৰণে? হয় নেকি? তুমি চাহি পনীৰ আৰু বিলাহী দি অমলেট বনাই থবা, মই গৈ আছো। ঠিক আছে দিয়া, মই গৈ আছো। লাভ ইউ। आज रात 12 बजे से संपूर्ण देश में संपूर्ण लॉकडाउन होने जा रहा है। हिंदुस्तान को बचाने के लिए, हिंदुस्तान के हर नागरिक को बचाने के लिए। बाबू हेलो, प्रॉब्लम है तो আজি যাব নোৱাৰিলো। কিয়? কি কয় মানে, কিহৰ কাৰণে? কিয় নহয়, হঠাতে লকডাউনটো দি দিলে ন, নিউজত তুমি চাগে পাইছাই, হঠাতে দি দিলে এতিয়া প্ৰব্লেম হৈ গ'ল ন যোৱাটো। দেখাই আছে বহুত টিভিত এতিয়া, কি কৰিম এতিয়া মই? তথাপি চাওঁ মই কিবা এটা ব্যৱস্থা কৰিব পাৰোঁ নেকি, মই কিবা এটা মেনেজ কৰিম আৰু, তুমি চিন্তা নকৰিবা। তুমি এটা কাম কৰা, তুমি দেউতাক কল কৰি মাতি দিয়া। দিয়া ঠিক আছে, দিয়া মই কল কৰিম। টেক কেয়াৰ। দিয়া ঠিক আছে। অ শৰ্মা আছেনে? অ কলিতা। হয় হয় আহ কলিতা, হয় হয় আহ, আহিলো দিয়ক হে। বহক কলিতা বহক। ভালনে শৰ্মা? আছো কলিতা, বহুত কষ্ট কৰি আহিলে বুজিছে নাই বাৰু কলিতা। অ শৰ্মা
এই বন্ধৰ দিনত আপোনালোক কেনেকৈ আহিলে? এই নকব দিয়ক হে, এই আহোঁতে আহোঁতে কিবা কৰি আহিলো বুজিছে নাই, ঘৰত কিমান থাকিম এই লকডাউনৰ কথাটো আহোঁতে আহোঁতে ভাবিলো বোলো শৰ্মাৰ ঘৰতে যাওঁ নেকি, তেনেকৈ ভাবিলো আৰু, ঠিক তেনেকৈ মই আহি গ'লো বুজিছে নাই। বাৰু কলিতা, ভালেই কৰিলে, মইহে বৰ চিন্তাত আছোঁ হে কলিতা। আপুনি ইমান চিন্তা কিয় কৰি থাকে শৰ্মা? আপুনিকো জানাই কলিতা, মোৰ একমাত্ৰ ছোৱালীজনী। হয় হয়। যোৱাকালি ঘৰলৈ গ'ল, জোঁৱাইৰ ঘৰলৈ, হঠাৎ এনেও লকডাউন দিব লাগেনে, জোঁৱাইয়ে ঘৰলৈ আহিব নোৱাৰিলে, অকলশৰীয়াকৈ ছোৱালীজনী কেনেকৈনো থাকে কওকচোন। আপুনিতো জানেই, এই মাক নোহোৱাৰ পৰা ময়ে তাৰ মাকো দেউতাকৰ মৰম দি ডাঙৰ দীঘল কৰিলোঁ, আৰু কোনোদিন তাই অকলে বাহিৰত থাকি পোৱা নাই, তেনেস্থলত তাই অকলে কেনেকৈ থাকিব কওকচোন। থাকেইতো, একেই মোৰ বৰ টেনচন হৈছে কলিতা। চিন্তা কৰি লাভ নাই, চিন্তাটো কৰিব, কিন্তু আপুনি ইমান চিন্তা কৰি লাভ নাই বুজিছে নাই, চিন্তা আহি যায়হে, কি কৰিব সেইটো। শৰ্মা, বেছি চিন্তা কৰি লাভ নাই, গতিকে আহিছোঁ যদি একাপ চাহে খাওঁ দিয়ক হে। চাহ খাব নহয়? হয় বাৰু, মই চাহকে কৰোঁগৈ। হয় নেকি? হয়, চাহ কৰিব যাক কৰক, চাহ তাহ কৰি আপুনি বেছি কৰিব, খালী একাপ চাহ বনাই দিলে হা, চাহ একাপ বনাই দিলে হ'ব, মই চাহ একাপ কৰি দিওঁ। আপুনি বহক দেই। হ'ব হ'ব, হয়। বৰ চিন্তা কৰিছে তেওঁ, অকলশৰীয়া মানুহ কি কৰিব, চিন্তা কৰিবই, বৰ দুখ লাগে কথাতে, কেনেকৈ চলিছে তেওঁ, কেনেকৈ খাব, কিমান কষ্ট কৰিব তেওঁ, এটা চিন্তা হ'বই বুজিছে। দিয়ক শৰ্মা, এদিন সকলোৰে এনেকুৱা দিন আহে বুজিছে, কাৰ কেনে ক'ত কি লিখা আছে আপুনি কি বুজিব, উপায়তো নাই। পানী গিলাচে আনিব পাহৰিলোঁ। আৰে হাতকেইটা কি হ'ল? পানী গিলাচ আনিব গৈছিলো হে, কোনে খালে? মেকুৰী খালে নেকি ক'ৰবাত? পাল্লাত পৰিলো নহয়, আজি হেনো লকডাউন দিব লাগেনে, তেওঁ তাতে থাকে ঘৰতো, এতিয়া ক'লে কি যে কৰিম এতিয়া, নিশ্চয় মেকুৰীয়ে খাইছে। তেতিয়া মই পানীয়াখিনি আনিব যোৱাৰ পিছ মুহূৰ্ততে দেখিলো কাঁহীখনত ভাতেই নাই, জানানে? তুমি এনে ভয় কৰিছা দিয়া, কিবা মেকুৰী চেকুৰী আছে নেকি চাই লোৱাচোন। মই ওচৰে পাজৰে চালো, না মেকুৰী আছে না কিবা আন বস্তু আছে, মোৰ বহুত ভয় লাগিছে। অঁ ঠিক আছে, তুমি চিন্তা কৰিব নালাগে, মই ভাইটিক ফোন কৰিম, তাক পঠিয়াই দিম দিয়া। ঠিক আছে দুটা, হ'ব দিয়া বাৰু, ঠিক আছে ঠিক আছে, হ'ব। আৰু হেৰি, এই কিবা অসুবিধা হ'লে ফোন কৰিবা, ঠিক আছে? অঁ দিয়া। বাবু ভাত খালা? হেল্ল', মই ভাত খাব গৈছিলো কিন্তু কি হ'ল জানানে? কি? মই ভাত খাব গৈছিলো, যাই মই ভাতৰ কাঁহীখন বাৰীয়ে লৈছিলো,
পানী গ্লাস আনিব গৈছিলোহে তাৰপিছত জানো আহি কি হ'ল ভাগিটা নাই জানানো তাত কাহিত আরে মেকুৰী সে মেকুৰীয়ে খালে চাগে তুমিও যে আৰু এনে চিন্তা কৰা কি কৰো এতিয়া মই কি হৈছে বাৰু আহা মইতো তোমাৰ লগত আছো ন তুমি কেতিয়া আহিবা কোৱাচোন গৈ আছো চিন্তা নকৰিবা মেকুৰী চেকুৰীয়ে খালে চাগে কি হ'ব পাৰে কি যে আৰু তুমি উৰি হ'লেও আহা তুমি যেনেকে নহয় তুমি তেনেকে আহা মই অকলে থাকিব নোৱাৰো ইয়াতে ওকে বাবা মই উৰি হ'লেও যাম মই গৈ আছো ন তুমি চিন্তা নকৰিবা মই আছো তোমাৰ লগত চিন্তা নকৰিবা ঠিক আছে দিয়া মই গৈ আছো কি যে হ'ব এইজনীৰ লগত আৰে ইমান ৰাতি কাৰ ফোন আহিল হে ভগবান কি হল ভাতবোৰ সেইদিনাখন কাঁহীৰ পৰা ভাত পোৱা হ'ল আৰু আজি প্ৰেচাৰ কুকাৰৰ পৰা দেউতাই কৈছিলে সেইদিনাখন নিশ্চয় কিবা মেকুৰী থাকিব পাৰে কিন্তু ইয়াকতো কোনো মেকুৰী দেখা নাই মই কি হৈ আছে বাৰু এইবোৰ কি কৰোঁ বাৰু মই এতিয়া কেতিয়া আহিব মই এওঁলোকে এটা ফোন কৰি কথাখিনি জনাব লাগিব জানানে যোৱাকালি যে কাঁহীৰ পৰা ভাত নোহোৱা হৈছিলে আজি যেতিয়া মই প্ৰেচাৰ কুকাৰৰ পৰা ভাত আনিব গৈছিলোঁ জানানে তেতিয়াই মোৰ বান্ধৱীজনীৰ ফোন আহি গ'ল মই বান্ধৱীজনীৰ ফোনটো মই ৰিচিভ কৰি মই আকৌ যেতিয়া ভাতকেইটা মই চাব গ'লোঁ তেতিয়া প্ৰেচাৰ কুকাৰৰ ভাত নাই জানেনে মই কি কৰোঁ কওকচোন এতিয়া মেকুৰীয়ে খালে চাগে কৈছিলোঁচোন যোৱাকালি এবাৰ চেক কৰা আৰে মই চাইছোঁ তাত মেকুৰী বা তেনেকুৱা কোনো একোৱেই বস্তু নাছিল আপুনি বুজি নাপায় কিয় আপুনি যেনেকে পাৰে আপুনি সোনকালে আহক আপুনি বিশ্বাস নকৰে কিয় কওকচোন শুনা শুনা তুমি এটা কাম কৰা তুমি দেউতাক ফোন এটা কৰা অঁ এতিয়াই কৰা জনাবা ঠিক আছে বাৰু মই দেউতাক ফোন কৰোঁ হ'ব দিয়ক মই দেউতাক এবাৰ ফোন কৰিবই লাগিব এওঁটো কথাবোৰ বিশ্বাসেই নকৰে বান্ধৱীজনীৰ ফোন আহিল ফোনটো মই ৰিচিভ কৰিব আহিলোহে তাৰপিছত গৈ দেখো কি কোৱা কেনেকে কোনোবাই খালে চাগে মই কি কৰিম এতিয়া তেনেকুৱা একো নাই মেকুৰী নাই দেউতা মেকুৰী নাই মই এওঁক ফোন কৰিছো এওঁ কথাটো বিশ্বাস কিয় নকৰে কাম কৰা তেতিয়াহ'লে
তুমি বর্তমান তুমি রাতিটো কিবাকে কটোৱা, মই অহাকালি সৰু বাবাক ফোন কৰি দিম। তোমাৰ ৰুমৰ পৰাতো বেছি দূৰ নহয় তাৰ ৰুম, মই ফোন কৰি দিম। সৰু বাবাই ৰাতিপুৱাই তোমাৰ ৰুম যাই পাবগৈ হা। তুমি ৰাতিটো কিবাকে ধৈৰ্য ধৰা, ঠিক আছে? তাক সোনকালে সোনকালে পঠাই দিবা ভাইটিক, জলদি একদম, বহুত ৰাতিপুৱাই পঠাই দিবা তাক। অঁ অঁ, মই যিমান পাৰো সোনকালে যাব দিম ৰাতিপুৱাই তাক, তুমি চিন্তা কৰিব নালাগে হা। অঁ দিম দিম, মই সোনকালে যাব দিম, তুমি একো ভয় নকৰিবা, মাজনী একো ভয় নকৰিবা, মই আছোঁ নহয়, তুমি একো ভয় নকৰিবা। দিয়া তুমি ধুনীয়াকৈ শুই থাকা এতিয়া, দে মাজনী, দিয়া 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 শুই থাকা, দিয়া শুই থাকা, দিয়া দিয়া, ঠিক আছে দেউতা, হ'ব দিয়ক, ঠিক আছে। কি হ'ব পাৰে ভাতখিনি, কোনে খাব পাৰে? বন্ধী হৈ পৰিলোঁ আৰু আজি চাৰিদিন হ'ল লকডাউনৰ বাবে মোৰ মা দেউতাই কাম কৰিবলৈ যাবলৈ পোৱা নাই, তাৰ বাবে মই আহিছিলোঁ কিবা খাবলৈ পাম বুলি। আপুনি ভুল নুবুজিব বাইদেউ, আৰু এতিয়া মোৰ মা দেউতা ঘৰত খাবলৈ নেপাই শুকাই আছে। তুমি চোৰ নহয়, তুমি খাদ্যৰ বাবে এনেকুৱা কৰিছা ন, মই তোমাক খাদ্য দিম, তোমাক মই পইচা দিম, তুমি কিনিব পাৰিবা, তোমাক যথেষ্ট পৰিমাণে মই খাদ্য দিম, তুমি চোৰ নহয়। হ'ব বাইদেউ। নমস্কাৰ বন্ধুসকল, আপোনালোকে দেখিলে এই ল'ৰাজনৰ কেনেকুৱা অৱস্থা হৈছে। লকডাউনৰ বাবে সি খাব পোৱা নাই, বেলেগৰ ঘৰ সি লুকাই চুৰকৈ বস্তু খাব লগা হৈছে। ঠিক তেনেদৰে আমাৰ ভাৰতবৰ্ষত এনেকুৱা বহুত পৰিয়াল আছে যিবোৰে নেকি নিজৰ দিন হাজিৰা কৰি তেওঁলোকৰ পেট পোহপাল কৰে। আহকচোন আমি সকলোৱে নিজৰ নিজৰ সামৰ্থ্য অনুযায়ী তেওঁলোকক সহায় কৰিবলৈ চেষ্টা কৰোঁ। ধন্যবাদ।